ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দেৱালীৰ আগতে ৰাজ্যবাসীলৈ কেইবাটাও গুৰুত্বপূৰ্ণ বৃহৎ বৃহৎ উপহাৰ আগবঢ়াইছে। ইতিমধ্যে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে এই বৃহৎ উপহাৰৰ বিষয়ে। কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ উপস্থিতিতে ঘোষণা কৰিলে এই বৃহৎ বৃহৎ উপহাৰৰ বিষয়ে। পূৰ্বতেও তেওঁ ইতিমধ্যে মালিগাঁও ব্ৰিজ তথা জুৰুদৰ ব্ৰিজ উদ্বোধন কৰি অসমবাসীক দিছে তথা গুৱাহাটীবাসীক দিছে এক বৃহৎ উপহাৰ। আৰু এই মালিগাঁও ব্ৰিজ তথা জুৰুদৰ ব্ৰিজে ইতিমধ্যে যথেষ্ট যানজঁটৰ সমস্যা কিছু পৰিমাণে হ'লেও গুৱাহাটীবাসীৰ লাঘৱ কৰিছে বুলি আমি ইতিমধ্যে অনুমান কৰিছোঁ। আৰু এতিয়া দেৱালীৰ পূৰ্বেই ঘোষণা কৰিলে সমগ্ৰ অসমবাসীৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ উপহাৰ। প্ৰথমতেই গুৱাহাটীত অচিৰেই নিৰ্মাণ হ'ব ৰিং ৰোড, আৰু এই ৰিং ৰোডে যাতায়াতৰ সুচলতা বৃদ্ধি কৰিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে তেওঁৰ ভাষণৰ জৰিয়তে জানিবলৈ দিছে। তাৰ পাছতে জালুকবাৰীত যি ছয়লেনযুক্ত পথ নিৰ্মাণ হৈ আছে সেয়া আচলতে বাইহাটা চাৰিআলিৰ পৰাহে হ'ব লাগে বুলি তেওঁ ঘোষণা কৰিছে। আৰু সেই বাইহাটা চাৰিআলিৰ পৰা চিপাজাৰলৈকে যাব এই পথ, আৰু চিপাজাৰৰ পৰা ব্ৰহ্মপুত্ৰৰ কুৰুৱাইদি নাৰেংগীত লগ লাগিব। ইতিমধ্যে সোণাপুৰকো সামৰি ল'ব এই ৰিং ৰোডে, আৰু সৰ্বশেষত খানাপাৰাত লগ লাগিব। এই সমগ্ৰ ৰিং ৰোডৰ যিটো পৰিকল্পনা তাত প্ৰায় 8,000 কোটি টকা খৰচ হ'ব বুলি তেওঁ ইতিমধ্যে জানিবলৈ দিছে। তাৰ পাছতেই উজনি অসমলৈ লৈ আহিছে এক গুৰুত্বপূৰ্ণ উপহাৰ, কাজিৰঙাবাসীক দিব এই উপহাৰ। কাজিৰঙাত অচিৰেই নিৰ্মাণ হ'ব প্ৰায় 32 কিলোমিটাৰ দৈৰ্ঘ্যৰ এলিভেটেড কৰিডৰ। তাৰ পাছতেই গোলাঘাট নুমলীগড়ৰ পৰা গহপুৰলৈকে ব্ৰহ্মপুত্ৰৰ মাজেদি নিৰ্মাণ হ'ব সুৰংগ, আৰু ইয়াত প্ৰায় 12,000 কোটি টকা খৰচ হ'ব বুলি তেওঁ ইতিমধ্যে জানিবলৈ দিছে। তাৰ পাছতেই বাইহাটাৰ পৰা তেজপুৰলৈকে নিৰ্মাণ হ'ব 4-লেনযুক্ত পথ, আৰু এই বৃহৎ পৰিকল্পনা হ'ল ডক্টৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমবাসীক দিব বিচৰা এই বৃহৎ বৃহৎ উপহাৰ দেৱালীৰ আগতেই। তাৰ পাছতে আমি জানিব পাৰিছোঁ যে তেওঁৰ ভাষণৰ জৰিয়তে কামাখ্যা মন্দিৰৰ পৰা কামাখ্যা ষ্টেচনলৈকে নিৰ্মাণ হ'ব ৰোপৱে। এই বৃহৎ বৃহৎ উপহাৰ ইতিমধ্যে দিব বিচাৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমাৰ অসমবাসীক দেৱালীৰ পূৰ্বতে। ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ উপস্থিতিতেই তেওঁ ঘোষণা কৰিছে বৃহৎ বৃহৎ উপহাৰৰ বিষয়ে। ইতিমধ্যে গাডকাৰী ডেঙৰীয়াই তেওঁৰ সম্পূৰ্ণ উপহাৰ তথা প্ৰস্তাৱক সঁহাৰি জনাইছে, অৰ্থাৎ সমৰ্থন জনাইছে। আৰু গাডকাৰী ডাঙৰীয়াই তেওঁৰ ভাষণত কৈছে যে 2024 বৰ্ষৰ ভিতৰত সমগ্ৰ উত্তৰ পূব হৈ পৰিব আমেৰিকাৰ সদৃশ। আৰু ইতিমধ্যে 2024 বৰ্ষৰ জানুৱাৰী মাহৰ প্ৰথম সপ্তাহৰ পৰাই প্ৰায় 25,000 কোটি টকাৰ প্ৰকল্পৰ কাম আৰম্ভ হ'ব বুলি তেওঁ জানিবলৈ দিছে। আৰু 17,500 কোটি টকাৰ ভূমিপূজন ইতিমধ্যে গাডকাৰী ডাঙৰীয়াই কৰিছে। গতিকে এয়ে হৈছে বৃহৎ পৰিকল্পনা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ, আৰু দেৱালীৰ পূৰ্বতেই ঘোষণা কৰিছে সমগ্ৰ অসমবাসীৰ বাবে, অৰ্থাৎ উজনিৰ পৰা গুৱাহাটীলৈকে বা নামনিলৈকে সমগ্ৰ অসমবাসীক দিব বিচাৰিছে এক বৃহৎ বৃহৎ উপহাৰ। আৰু ইতিমধ্যে আমি স্ক্ৰীণত গাডকাৰী ডাঙৰীয়াৰ বিশেষ মন্তব্য তথা তাৰ পিছতেই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মন্তব্য শুনাবলৈ আপোনালোকক চেষ্টা কৰিম। ৰেলৱে ষ্টেচন চে লেকাৰ কামাখ্যা মন্দিৰ তক रोपवे निर्माण करने के कार्य को मैं मंजूरी दे रहा हूं, और जनवरी के पहले सप्ताह में आऊंगा। तो आज तो 20,000 करोड़ के भूमि पूजन हुए, तब 25,000 करोड़ रुपए के भूमि पूजन करके जाऊंगा। उन्होंने नुमालीगढ़ से जो अंडर वाटर टनल, जिसको इमेज टनल बोलते हैं, उसकी मांग मेरे पास की थी। उसका डीपीआर बनाने के बारे में मेरा आग्रह था कि ये इमेज टनल देश में पहली बार हो रही है, तो इंटरनेशनल स्टैंडर्ड का कंसल्टेंट मिलना चाहिए, और इसलिए हमने टेंडर निकाला था। अमेरिकन कंपनी लुई बर्जर, इनको हमने अपॉइंट किया है, और ये डीपीआर बनने के बाद इस टनल के भी निर्माण कार्य के बारे में निश्चित रूप से शुभारंभ होगा। 12,000 करोड़ की यह टनल है, ये भी मांग आपकी पूरी होगी। सो रिंग रोड एलिवेटेड कॉरिडोर आरो हुरंग टनल गहपुर गोलाघाट आरो तेजपुर पड़ा बाईहाटा साइड लेके सारी लेन लगे ने ना आमक ए सारीटा प्रोजेक्ट मय गाटकारी डांगोरियाक रिक्वेस्ट करिम। আজি যিমানটা পাৰে দিয়ক, বাকী কেইটা ভৱিষ্যতে আমাক দি থাকিব। যি হয় এইখিনি হৈ থাকিব লাগে।